हेलो एवरीवन एंड वेलकम बैक टू माय चैनल আপোনালোক সকলোকে মোৰ এই চেনেলটোলে পুনৰবাৰ স্বাগতম জনাইছো আৰু এই ভিডিওটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ এডমিশ্বন ৰিলেটেড ভিডিও মাষ্টাৰ্ছৰ এডমিশ্বন ৰিলেটেড ভিডিও আপোনালোকৰ হয়তো বহুতে গমে পায় বা যিসকলে গম নাপায় মই তেওঁলোকক কৈ দিছোঁ যে আজি ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ এখন অফিচিয়েল নটিফিকেশ্যন উলিয়াইছে তেওঁলোকৰ ভেৰিয়াছ মাষ্টাৰ্ছৰ কোৰ্চসমূহৰ কাৰণে ইয়াত আপোনালোকে দেখিব পাৰিছে ইয়াতে সব মেনশ্যন কৰা আছে সব নিউ একাডেমিক ছেশ্যন 2021-22 কাৰণে এতিয়া কি কি ক্রাইটেরিয়া লাগিব গোটেইখিনি ইয়াতে মেনশ্যন কৰি দিছে এন্ট্ৰেন্সৰ আপোনালোকৰ ডেটসমূহে মেনশ্যন কৰিছে কেনেকুৱা বেচিছত হ'ব কি কি সিলেবাস হ'ব সেইখিনিও মেনশ্যন কৰা আছে ইয়াতে সব এলিজিবিলিটি ক্রাইটেরিয়া দিয়া আছে এম এ কাৰণে যদি অনার্স হয় 45% ইয়াতে মেনশ্যন কৰা আছে আৰু মাষ্টাৰ্ছৰ কোর্সসমূহ ইয়াতে আটাইখিনি মেনশ্যন কৰা আছে আপোনালোকে চাই ল'ব পাৰে ঠিক তেনেকৈ এম এ চিৰো কি কি কোর্স তেওঁলোকে প্ৰভাইড কৰে গোটেইখিনি ইয়াতে মেনশ্যন কৰা আছে আমি পিছত ডিটেইলছত যাম প্ৰথমতে এইখিনি আপোনালোকে চাই লওক আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ আৰু এইখিনি আপোনালোকে মন কৰি ল'ব আৰু ইয়াতে আটাইতকৈ মন কৰিবলগীয়া কথা এইটোৱে যে আপোনালোকে যেতিয়া ফৰ্মসমূহ ফিল আপ কৰিব অট'মেটিক আপোনালোকৰ এডমিট কাৰ্ডসমূহ জেনেৰেট হৈ যাব আপোনালোকে ফৰ্ম ফিল আপ কৰাৰ লগালগ আপোনালোকৰ এডমিট কাৰ্ড জেনেৰেট হৈ যাব ছিষ্টেমটোৰ পৰা অট'মেটিক আৰু আপোনালোকে এণ্ট্ৰেন্স দিবও পাৰিব কিন্তু যদি আপোনালোকৰ এই ছাইডত যে এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি দিছে ইয়াত যে ভেৰিয়াছ চাওক আপোনালোকৰ যেনেকৈ এতিয়া এম এডৰ কাৰণে ধৰক এইটো 50% মাৰ্কছ দিছে সেনেকুৱাকৈ আপোনালোকৰ যদি এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি ফুলফিল নহয় তেতিয়াহ'লে আপোনালোকে এণ্ট্ৰেন্সটো দিব পাৰিব কিন্তু যেতিয়া আপোনালোকৰ এডমিশ্যন হ'ব তেতিয়া আপোনালোকৰ এডমিশ্যনটো মানে কেঞ্চেল কৰি দিয়া হ'ব আপোনাৰ ফৰ্মখন ৰিজেক্ট কৰি দিয়া হ'ব গতিকে এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাই পেলাই যদি আপোনালোকৰ এলিজিবিলিটি আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে ভেৰিয়াছ এই কোৰ্চসমূহৰ কাৰণে আৰু তলফালে এইখিনি আপোনালোকে চাব পাৰে ইয়াতে এইটো কেনেকুৱা প্ৰচেছত কণ্ডাক্ট কৰিব সেইটো দিয়া আছে আৰু তলফালে ইয়াত চাওক তেওঁলোকে আটাইবিলাক ছাবজেক্ট মেনশ্যন কৰা আছে যিকেইটাৰ ছাবজেক্টৰ কাৰণে এণ্ট্ৰেন্স পৰীক্ষাটো পাতিব এম এ চাব পাৰি এইখিনি এন্থ্ৰপলজি আছামিজ বড়ো ইকনমিক্স হিষ্ট্ৰী ছ'চিয়লজি ষ্টেটিষ্টিক্স জিঅ'গ্ৰাফি এডুকেশ্যন ইংলিছ মেথমেটিক্স পলিটিকেল ছায়েন্স ফিলচফি এপ্লাইড ছাইকলজি ইয়াতে এপ্লাইড ছাইকলজিটো ছেল্ফ ফাইনেন্সিং কোৰ্চৰ অলপ ফিজটো বেছি হয় আৰু এইখিনি তেওঁলোকে ধুনীয়াকৈ মেনশ্যন কৰা আছে আপোনালোকে এইখিনি চাব পাৰে 80% ছিট ইয়াতে চব দেখা আছে 80% ছিট ৰিজাৰ্ভ থাকিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ কলেজ আৰু ইনষ্টিটিউচনৰ পৰা গ্ৰেজুৱেট কৰা ষ্টুডেণ্টছৰ কাৰণে আৰু বাকী 20% অপেন কেটেগৰী আদাৰ কেটেগৰীৰ কাৰণে থাকিব আৰু ইয়াতে তেওঁলোকে এটা বস্তু মেনশ্যন কৰিছে চাওক ছেকশ্যন ছিট চাওক ইয়াতে যে শ্বিফ্ট 1 শ্বিফ্ট 2 শ্বিফ্ট 3 শ্বিফ্ট 4 আছে আপোনালোকে ইয়াতে এইটো মেনশ্যন কৰিছে যে আপোনালোকে এবাৰত তিনিটা ছাবজেক্ট মানে তিনিটা বিষয়ত এপ্লাই কৰিব পাৰিব কিন্তু এটা শ্বিফ্টৰ পৰা অকল এটা বিষয়তে পাৰিব ধৰক এতিয়া এন্থ্ৰপলজি আৰু এপ্লাইড জিঅ'গ্ৰাফি আছে আপোনালোকে ধৰক যিকোনো এটাতহে পাৰিব তিনিটাত পাৰিব কিন্তু ইয়াতে যে শ্বিফ্টবিলাক আছে এই চাৰিটা শ্বিফ্টৰ পৰা আপোনালোকে যিকোনো এটাতহে পাৰিব ঠিক তেনেকৈ এতিয়া বড়ো আৰু হিষ্ট্ৰী বা মাছ কম আছে আপোনালোকে বড়ো বা হিষ্ট্ৰী বা মাছ কম একেলগে এপ্লাই কৰিব নোৱাৰে আপোনালোকে ধৰক এন্থ্ৰপলজি এপ্লাই কৰিব পাৰিলে ইকনমিক্স মাছ কম এনেকৈ এপ্লাই কৰিব লাগিব আৰু আৰু এইখিনি আপোনালোকৰ চাওক কেনেকুৱা প্ৰচেছত হ'ব ইয়াতে লিখা আছে দুঘণ্টা হ'ব পৰীক্ষাটো 100 মাৰ্কছৰ হ'ব আৰু 100% এইটো এণ্ট্ৰেন্স বেচিছে হ'ব এইখিনি এটা চাব পাৰে নিগেটিভ মাৰ্কিং আছে 0.25 ইয়াতে নিগেটিভ মাৰ্কিং আছে মানে আপোনালোকে যদি 4টা কুৱেশ্যন ভুল কৰে আপোনালোকৰ 1 মাৰ্ক যাব এইখিনি এবাৰ আপোনালোকে ধুনীয়াকৈ পঢ়ি চাই ল'ব ইয়াতে তেওঁলোকে ধুনীয়াকৈ মেনশ্যন কৰি দিছে চেণ্টাৰসমূহলৈও আমি যাম আৰু লগতে আপোনালোকৰ কোনদিনাখন কোনটো বিষয়ৰ এণ্ট্ৰেন্স হ'ব সেইখিনিও আপোনালোকক মই ক'ম আৰু তললৈ আমি যদি চাওঁ এইখিনি চাওক ইয়াতে চেণ্টাৰ দিয়া আছে আপোনালোকে যেতিয়া ফৰ্মখন ফিল কৰিব তেতিয়া আপোনালোকৰ এইকেইটা চেণ্টাৰ ওলাব যোনকেইটা চেণ্টাৰ আপোনালোকৰ ঘৰৰ ওচৰৰ হয় আপোনালোকে সেইকেইটা মানে সুবিধা হয় আপোনালোকৰ সেইমতে আপোনালোকে সেইকেইটা টিক কৰি দিব পাৰিব প্ৰিফাৰেন্স দি পেলাই সেইমতে আপোনালোকৰ চেণ্টাৰসমূহ পৰিব আৰু এটা ছাবজেক্ট ক'ড দিছে এইটো ইমান ইম্পৰ্টেণ্ট নহয় আপোনালোকে হ'লেও এবাৰ চাই ল'ব পাৰে আপোনালোকৰ ছাবজেক্ট ক'ডটো কাৰণ যেতিয়া আপোনালোকে ফৰ্মখন ফিল কৰিব তেতিয়া এই ক'ডবিলাক ওলাব আপোনালোকৰ বিষয়টো এই ক'ডকেইটা আপোনালোকে তাত দিব লাগিব ফৰ্ম ফিল আপৰ টাইমত গতিকে আপোনালোকে যোনটো বিষয়ত এপ্লাই কৰিব বিচাৰিছে ক'ডটো ইয়াৰ পৰা আপোনালোকে চাই ল'ব আৰু ৰোল নাম্বাৰটো আপোনালোকৰ যেতিয়া অট'মেটিক জেনেৰেট হ'ব মই কৈছোৱেই যেতিয়া আপোনালোকে ফৰ্মখন ফিল কৰিব সেই ফিল কৰাৰ লগতে বেছি একো ঝামেলা নাই ধুনীয়াকৈ নিজৰ ঘৰতে আপোনালোকে ফোনতে পাৰিব আৰু তেতিয়া এইখিনি চাওক ইয়াতে তেওঁলোকে কোনদিনাখন কোনটো এণ্ট্ৰেন্স পাতিব ইয়াতে ধুনীয়াকৈ মেনশ্যন কৰা আছে আৰু মন কৰিব আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ হ'ব 23 আগষ্টৰ পৰা আৰু আপোনালোকৰ লাষ্ট ডেট হৈছে 8 ছেপ্টেম্বৰ সন্ধিয়া 5টা বজালৈকে এইটো চাওক ওপৰত মেনশ্যন কৰা আছে
আপোনালোকৰ হেতু লাষ্ট ডেট হ'ব আৰু গতিকে এতিয়ালৈকে আৰম্ভ হোৱা নাই কিন্তু 23 পৰা আপোনালোকৰ আৰম্ভ হৈ যাব পৰ্টেলত তেওঁলোকে লিংক দি দিব সেইমতে আপোনালোকে ফৰ্মসমূহ ফিল কৰিব লাগিব এইকেইটা আপোনালোকৰ কোনদিনাখন কোনটো এক্সাম হ'ব আই হোপ আপোনালোকে শ্বেডিউলখিনি ধুনীয়াকৈ মন কৰি ল'লে আৰু ইয়াতে ষ্টেপছখিনি দিয়া আছে আপোনালোকে কেনেকৈ ফৰ্মখন ফিল কৰিব পাৰিব ষ্টেপবিলাক দিয়া আছে আপোনালোকে ষ্টেপবিলাকত মানে ইমান নপঢ়িলেও হয় আপোনালোকে চাওক ইয়াতে 500 টকা আছে আপোনালোকে যেতিয়া লিংকটো খুলিব তাতে ধুনীয়াকৈ অট'মেটিক বস্তুবিলাক ওলাই যাব সেইমতে এফালৰ পৰা ফিল কৰি যাব লাগিব আৰু লগালগ আপোনালোকৰ এডমিট কাৰ্ডখন জেনেৰেট হৈ যাব তেতিয়া আপোনালোকে সেইখন প্ৰিণ্টত উলিয়াই ৰাখি থ'ব ভালকৈ আৰু এইখিনি চাওক মই যিটো আপোনালোকক কৈছিলোঁ যে আপোনালোকৰ যদি এলিজিবিলিটি নাই হ'লেও আপোনালোকে ফৰ্মখন ফিল কৰি এডমিট কাৰ্ড ওলাব এণ্ট্ৰেঞ্চ দিব পাৰিব কিন্তু যেতিয়া আপোনালোকৰ এডমিশ্যন হ'ব তেতিয়া আপোনালোকৰ যদি এলিজিবিলিটিটো নেদেখে তেতিয়া যদিও আপোনালোকে এণ্ট্ৰেঞ্চত ভাল মাৰ্কছ পাইছে আপোনালোকৰ এডমিশ্যনটো কেঞ্চেল হ'ব এতিয়া সেইটোৱে মেনশ্যন কৰা আছে ওপৰত যে ডাৰ্ককৈ লিখা আছে সেইখিনি সেইটো বস্তু ইয়াতে মেনশ্যন কৰা আছে আৰু ছিলেকশ্যন প্ৰচেছটো চাওক ইয়াতে তেওঁলোকে সেইখিনি কথাকে কৈছে যে 80% ছিট তেওঁলোকৰ ভেৰিয়াছ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ পৰা পাছ কৰা গ্ৰেজুৱেটছসমূহৰ কাৰণে ৰিজাৰ্ভ থাকিব আৰু বাকী 20% আদাৰ্ছৰ কাৰণে আৰু এই ইম্পৰ্টেণ্ট নোটটো মই যিটো কৈছিলোঁ এইটোৱে আপোনালোকে এবাৰ স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে যদি বিচাৰে মই কোৱা কথাখিনিকে তেওঁলোকে সেইখিনিয়ে ইয়াতে মেনশ্যন কৰা আছে লগতে মই কোৱা কথাখিনিকে আৰু এইটো চাওক ফৰ অল দ্য কেণ্ডিডেটছ এপিয়াৰিং DUPGET 2021 ইজ মেণ্ডেটৰী আপোনালোকে এইটো কম্পালচৰি দিবই লাগিব 100% এইটো এণ্ট্ৰেঞ্চৰ ওপৰত বেছ কৰি আপোনালোকৰ এডমিশ্যনসমূহ হ'ব এইখিনি এবাৰ আপোনালোকে চাই ল'ব পাৰে আৰু ৰিজাৰ্ভেশ্যনছ আছে ৰিজাৰ্ভেশ্যনখিনি এইখিনি চাওক ইয়াতে মেনশ্যন কৰা আছে কি কি ৰিজাৰ্ভেশ্যন থাকিব এমপ্লয়ী কটা NSS NCC এইখিনি আছে আৰু এইখিনি আপোনালোকে এবাৰ ধুনীয়াকৈ পঢ়ি চাই ল'ব পাৰে এয়া চাওক তলফালে এখন এইটো ছিগনেচাৰ মৰা আছে এইটো এখন একেবাৰে ভেলিড নটিছ হয় আজিয়ে ওলাইছে গতিকে মই লগালগ ভিডিঅ' বনাই পেলাই আপোনালোকৰ মাজলৈ এখন আগবঢ়াই দিলোঁ আই হোপ আপোনালোকৰ ডাউটছখিনি ক্লিয়াৰ হৈ গ'ল গতিকে এতিয়ালৈকে আৰম্ভ হোৱা নাই কিন্তু আপোনালোকে যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া সব বুজি পালে যদি ভিডিঅ'টো চাই ভাল পালে দেন প্লিজ এটা লাইক কৰি দিব আগলৈ অন্য এটা ভিডিঅ'ত মই আকৌ লগ পাম আৰু আজিলৈ আহোঁ বাই বাই